2021ৰ বিধানসভা নিৰ্বাচনৰ বাবে শাসনাধিষ্ঠ বিজেপি অগপ মিত্ৰ দলৰ সমান্তৰালভাৱে বিৰোধী ভাৰতীয় জাতীয় কংগ্ৰেছ দলেও ৰাজ্যখনত ব্যাপক তৎপৰতা গ্ৰহণ কৰিছে। আগন্তুক 9-10 মাহৰ ভিতৰত ৰাজ্যখনত হ'ব লগা বিধানসভাৰ সাধাৰণ নিৰ্বাচনৰ বাবে কংগ্ৰেছ দলেও টঙালি বান্ধি সাজু হৈ পৰিছে। দলৰ ৰাজ্যিক নেতৃত্বই ৰাজ্যখনৰ 126টা বিধানসভা সমষ্টিৰ বাবে গোপন প্ৰাৰ্থীৰ তালিকা চূড়ান্ত কৰি নিৰ্বাচনী ৰণৰ বাবে সাজু হোৱাৰ সময়তে তেজপুৰ বিধানসভা সমষ্টিৰ সম্ভাৱ্য প্ৰাৰ্থীক লৈ দুমোজাত পৰিছে ৰাজ্যিক নেতৃত্ব। কোনে প্ৰাৰ্থিত্ব লাভ কৰিব এই সন্মানীয় তেজপুৰ সমষ্টিত, কাৰ সম্ভাৱনা অধিক, চাওঁ আহক অগ্নিকৰ নিউজৰ এক বিশেষ ৰাজনৈতিক প্ৰতিবেদন। যোৱা বিধানসভা নিৰ্বাচনত মিত্ৰ দলৰ অগপৰ জ্যেষ্ঠ নেতা বৃন্দাবন গোস্বামীৰ হাতত কংগ্ৰেছ দলৰ প্ৰাৰ্থীগৰাকী পৰাজিত হোৱাৰ পিছতেই এক প্ৰকাৰ সাংগঠনিক ক্ষেত্ৰত তেজপুৰত নিশকটীয়া হৈ পৰিছিল কংগ্ৰেছ দলটো। পৰৱৰ্তী সময়ত লোকসভাৰ নিৰ্বাচনত ভাৰতীয় প্ৰশাসনিক সেৱাৰ পৰা অৱসৰ গ্ৰহণ কৰি দক্ষ বিষয়া এম জি ভি কে ভানুৱে দলটোত যোগদান কৰি প্ৰাৰ্থী হিচাপে অৱতীৰ্ণ হোৱাৰ লগে লগেই শক্তিশালী হৈ উঠিছিল দলটো। আৰম্ভ হৈছিল ব্যাপক সাংগঠনিক তৎপৰতাৰ, কিন্তু লোকসভা নিৰ্বাচনতো মিত্ৰ দলৰ প্ৰাৰ্থী পল্লৱলোচন দাসৰ হাতত এম জি ভি কে ভানু পৰাজিত হোৱাৰ পিছত পুনৰ দলটোৰ সাংগঠনিক ভেটি থৰকবৰক হৈ পৰিছিল। ইয়াৰ পৰৱৰ্তী সময়ত অৱশ্যে কা বিৰোধী শক্তিৰ মাজত কৌশলেৰে দলটোৱে নিজৰ সাংগঠনিক ভেটি সবল কৰাৰ সুযোগ লাভ কৰে। ইয়াৰ মাজতেই এই লকডাউনৰ পৰিস্থিতিৰ সময়তে নিৰ্বাচনৰ দিন চমু চাপি অহাত এতিয়া দলটোৱে বিভিন্ন ক্ষেত্ৰত তৎপৰতা আৰম্ভ কৰা পৰিলক্ষিত হৈছে। বৰ্তমানৰ মিত্ৰজোঁটৰ চৰকাৰখনত বিভিন্ন জনবিৰোধী কাম কাজৰ সুযোগ গ্ৰহণ কৰি লোৱা প্ৰতিবাদ কাৰ্যসূচীৰে নিজৰ স্থিতি শক্তিশালী কৰাৰ পথ প্ৰশস্ত কৰা দলটোৱে এইবাৰ তেজপুৰৰ পৰা নিজৰ প্ৰাৰ্থী জিকাই নিয়াৰ ক্ষেত্ৰত এঘৰি যুঁজাৰ সংকল্প গ্ৰহণ কৰিছে যদিও প্ৰাৰ্থিত্বক লৈ সঠিক সিদ্ধান্ত গ্ৰহণ কৰাৰ পৰা থমকি ৰ'ব লগা হৈছে। দলটোৰ শোণিতপুৰ জিলা সমিতিৰ বিভিন্ন পদবীত থকা 5গৰাকীকৈ ব্যক্তিয়ে নিৰ্বাচন খেলিবলৈ মন মেলাৰ পৰিপ্ৰেক্ষিততেই এতিয়া দলটোৱে প্ৰাৰ্থিত্বৰ ক্ষেত্ৰত সঠিক সিদ্ধান্ত ল'বলৈ গৈ থমকি ৰ'ব লগা পৰিস্থিতিৰ সৃষ্টি হৈছে। কোন এই 5গৰাকী দাবীদাৰ জানিব পৰা মতে এই 5 প্ৰাৰ্থিত্ব প্ৰত্যাশীৰ ভিতৰত প্ৰথম স্থানত থকাগৰাকীয়ে হ'ল জিলা কংগ্ৰেছৰ সভাপতিৰ দায়িত্বত থকা তেজপুৰৰ জ্যেষ্ঠ অধিবক্তা মাধুৰ্য গোস্বামী। ইয়াৰ পিছতেই এইবাৰ সবল দাবীদাৰ প্ৰাৰ্থী হিচাপে আত্মপ্ৰকাশ কৰিছে বৰ্তমানে জিলা সমিতিৰ প্ৰশাসনিক সাধাৰণ সম্পাদকৰ দায়িত্বত থকা প্ৰতিষ্ঠিত যুৱ ব্যৱসায়ী জিতেন শইকীয়া। আনহাতে জিলা সমিতিৰ সাধাৰণ সম্পাদকৰ দায়িত্বত থকা তেজপুৰৰ বিশিষ্ট দন্ত চিকিৎসক ডাক্তৰ অনুজ মেছৰ লগতে সাধাৰণ সম্পাদকৰ পদত থকা কংকনজ্যোতি শইকীয়াই প্ৰাৰ্থিত্বৰ বাবে কুচকাৱাজ আৰম্ভ কৰাৰ লগতে কাৰ্যকৰী সভাপতিৰ দায়িত্বত থকা দৰং মহাবিদ্যালয়ৰ অৱসৰপ্ৰাপ্ত উপাধ্যক্ষ ৰজত দত্তইও ভিতৰি প্ৰাৰ্থীৰ বাবে মন মেলিছে বুলি জানিব পৰা গৈছে। সেই সূত্ৰেই এতিয়া দলটোৱে নিশ্চিত সিদ্ধান্ত ল'বলৈ গৈ বাৰে বাৰে থমকি ৰ'ব লগা হৈছে। দীৰ্ঘদিন ধৰি প্ৰদেশ কংগ্ৰেছৰ দায়িত্বত থাকি দলৰ হৈ ত্যাগ স্বীকাৰ কৰি অহা মাধুৰ্য গোস্বামীৰ সৈতে আছে শীৰ্ষ নেতৃত্বৰ সুসম্পৰ্ক। ইয়াৰ বিপৰীতে প্ৰাৰ্থিত্বৰ ক্ষেত্ৰত এইবাৰ সবল দাবীদাৰ হিচাপে পৰিগণিত হোৱা যুৱ ব্যৱসায়ী জিতেন শইকীয়াই যোৱা সময়খিনিত নিজৰ ব্যৱসায়তকৈ দলীয় কাম কাজতহে অধিক সময় দি ব্যাপক তৎপৰতাৰে নিজৰ যোগ্যতা প্ৰতিপন্ন কৰিবলৈ প্ৰচেষ্টা চলাই আহিছে। সেইদৰে চিকিৎসা বৃত্তিৰ মাজতো দীৰ্ঘদিন ধৰি কংগ্ৰেছ ৰাজনীতিৰ প্ৰতি আনুগত্য প্ৰকাশ কৰি অহা ডাক্তৰ অনুজ মেছৰ প্ৰত্যাশাৰ প্ৰতিও ৰাজ্যিক নেতৃত্বই আওকাণ কৰিব পৰা নাই। কংকন শইকীয়াই দলটোৰ নৱাগত হোৱাৰ বিপৰীতে অৱসৰপ্ৰাপ্ত উপাধ্যক্ষ ৰজত দত্তৰ বয়সৰ জোখাৰে বিবেচিত হৈ নুঠিলেও মাধুৰ্য গোস্বামী, জিতেন শইকীয়া আৰু ডাক্তৰ অনুজ মেছক লৈ এতিয়া কিছু সমস্যাত পৰা দলটোৱে মূৰকত অন্য সিদ্ধান্তৰে হ'লেও সমষ্টিটোৰ পৰা এইবাৰ প্ৰাৰ্থীগৰাকীৰ বিজয় নিশ্চিত কৰিবলৈ প্ৰয়াস চলাব বুলি দলীয় এক সূত্ৰৰ পৰা জানিব পৰা গৈছে। এনে পৰিস্থিতিৰ পৰিপ্ৰেক্ষিততেই ৰাজ্যিক সভাপতি ৰিপুণ বৰাই নিজে অথবা বাকপটু নেতা অপূৰ্ব ভট্টাচাৰ্যক সমষ্টিটোৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰোৱাৰো গুণাগোঠা চলা বুলি এক বিশেষ সূত্ৰৰ পৰা জানিব পৰা গৈছে। মুঠৰ ওপৰত তেজপুৰক এইবাৰ সহজে এৰি নিদিয়াৰে সংকল্প লৈছে কংগ্ৰেছ দলে। ব্যুৰো ৰিপৰ্ট, অগ্নিগড় নিউজ।